हेलो फ्रेंड्स, नमस्कार दर्शक। मैं मामने आपनालोकक मोर चेनेल लै स्वागतम जनाइछु। आजि मैं आपनालोक लै टुटी फ्रुटी एटा सहज रेसिपी लै आहिछु। आहकसुन भिडिओ आरम्भ करू। एया साउक एया होइसे तरमुजर बाकुली, जितु अंख आमी साधारणते नाखाउ। तरमुजर बगा अंखटो आमी साधारणते पेलाइ दिउ। एई तरमुजर बगा अंखटो मैं एनेदरे भालके साफा करि ललु। पिसफालर खेउजिया अंखटो गुसाइ दिलु आरु एया रेडी करि ललु। एतिया ए तरमुजर बाकुलिखिनि मैं सरु सरु कइ कुटि लम। एसाउ आरु ए तरमुजर बगा अंखरे आमी टुटि फुटि बनाम। एसाउ मोर गुटेखिनि कटा होइ गसे एनेधरने सरु सरु कइ आपनालकेउ टुकुरा करि लबो। আৰু এতিয়া এখন কেৰাহী লম আৰু কেৰাহীত মই সেই কাটি লোৱা তৰমুজৰ টুকুৰাখিনি সিজাম। এয়া মই 2 কাপ পানী দিলোঁ আৰু তৰমুজৰ টুকুৰাখিনি সিজিবলৈ দিলোঁ। একেবাৰে খুব বেছি সিজিব নালাগে, কিন্তু তৰমুজৰ কেঁচা ভাৱটো যোৱালৈকে সেইখিনি সিজাই ল'ব লাগিব। এয়া চাওক মোৰ সিজোৱা হৈ গৈছে, গতিকে মই এইখিনি ইয়াৰ পৰা উঠাই ৰাখিম আৰু ভালকৈ পানীখিনি শুকাবলৈ দিম। এয়া মই উঠাই ৰাখিলোঁ আৰু তাত থকা পানীখিনি শুকাই যাবলৈ দিলোঁ। এতিয়া মই আকৌ কেৰাহীখন ললোঁ, তাতে মই 2 কাপ পানী দিলোঁ আৰু 2 কাপ চেনি দিলোঁ। দি চেনিখিনি গলিবলৈ দিম। কম জুইত এনেদৰে চেনিখিনি গলিবলৈ দিব লাগিব। প্ৰথমে এয়া চাওক, চেনিখিনি যেতিয়া গলিবলৈ আৰম্ভ কৰিব তেতিয়াই মই ইয়াতে এয়া তৰমুজৰ সেই টুকুৰাখিনি দি দিম। আপোনালোকেও এনেধৰণেৰে কৰিব। আৰু এতিয়া হেতাৰ সহায়ত ভালকৈ গোটেইখিনি লৰাই দিব আৰু জুইটো অকণমান বহাই দিব, যাতে তৰমুজখিনি সেই চেনিপানীত ভালকৈ সিজি যায় আৰু চেনিপানীখিনি তৰমুজৰ ভিতৰলৈ সোমাই যায়। একেবাৰে শুকুৱাই দিব নালাগে। এয়া চাওক, আপোনালোকে জুইটো কম কৰি ল'ব আৰু লৈ এনেদৰে লৰাই লৰাই আপোনালোকে ভালকৈ লৰাই দিব, যাতে গোটেইখিনি চেনিপানী ভালকৈ শুকাই যায়। আৰু এয়া দেখিছে, এনেধৰণে হওঁতে গেছটো বন্ধ কৰি দিব। এতিয়া মই 4টা বল ল'লোঁ আৰু সেই বল 4টাত চেনিপানীত সিজোৱা তৰমুজৰ টুকুৰাখিনি সমানে ভাগ কৰি ল'ম। এয়া চাওক, মই এনেদৰে 4টা বাতিতে তৰমুজৰ টুকুৰাখিনি দিলোঁ। একেবাৰেই বনাবলৈ সহজ, আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰিব। ইয়াৰে এটা বাউলত মই কোনো ধৰণৰ কালাৰ মিক্স নকৰোঁ, তৰমুজৰ এই নেচাৰেল কালাৰটোৱেই থাকিব। আৰু এতিয়া এইটো বাতিত মই ৰেড কালাৰ দিলোঁ। ৰেড ফুড কালাৰ হয়, এয়া কোনো ধৰণৰ হাৰ্ম নকৰে, বজাৰত এই কালাৰ কিনিবলৈ পায়। আৰু ৰেড কালাৰ দি এনেদৰে মিক্স কৰি দিলোঁ। এইটো বাউলত মই গ্ৰীণ কালাৰ এড কৰিলোঁ আৰু গ্ৰীণ কালাৰখিনি দি ভালকৈ চামুচৰ সহায়ত মিক্স কৰি দিলোঁ। আৰু এনেকৈ কৰোঁতে গোটেই কালাৰখিনি চাওক, এয়া ধুনীয়াকৈ মিক্স হৈ গৈছে। আৰু 3 নম্বৰটোত এয়া মই অৰেঞ্জ কালাৰ মিক্স কৰিলোঁ। এয়া অৰেঞ্জ কালাৰখিনিও দি খুব ভালকৈ এনেদৰে মিক্স কৰি দিলোঁ। এয়া চাওক, মোৰ 4টা কালাৰ হৈ গ'ল, গ্ৰীণ, অৰেঞ্জ, ৰেড আৰু য়েল্ল'। ৱাটাৰমেলনৰ যিটো কালাৰ সেইটো বইল কৰোঁতে এনেধৰণৰ লাইট গ্ৰীণ, চৰি, য়েল্ল' কালাৰ এটা হৈছে। আৰু এতিয়া মই এয়া পেপাৰ পাৰি ল'লোঁ, পেপাৰ হওক বা টিচু হওক, এনেধৰণে এখন ডাঙৰকৈ পাৰি ল'ব আৰু তাতে এইখিনি ভালকৈ এনেকৈ 4 ভাগ কৰি মই ৰ'দত শুকাম। খুব ভাল ৰ'দত 2 বা 3 দিন শুকালেই হৈ যাব। এয়া দেখিছে আপোনালোকে, মই এনেধৰণে শুকাবলৈ দিলোঁ। আৰু এয়া শুকোৱাৰ পিছত চাওক আপোনালোকে কালাৰকেইটা একদমেই ধুনীয়া কালাৰ হৈছে, একজেক্ট হৈ আছে কালাৰ। আৰু এটা বাতিত মই 4টা কালাৰ মিক্স কৰি আপোনালোকক দেখুৱালোঁ। যদি মোৰ এই টুটি ফুটি ৰেচিপিটো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।